এতে যথেষ্ট কাম হয়েছে। রাস্তার অবস্থা অত্যন্ত ভাল, রাস্তার অবস্থা অত্যন্ত ভাল। ইয়াতে তিনিখন কলেজ আজি বেদেতি কলেজ করলো। আপনার যদি মই কওঁ, মোৰ সমষ্টির ভোটার আপনার সমষ্টিতকৈ প্রায় ডাবল। মোৰ সমষ্টিত ভোটার 2,37,000 আর ইয়াত ভোটার হল নতুন সমষ্টিত 1,32,000। গতি ইয়াতে তিনিখন কলেজ, মোৰ সমষ্টিত দুখন কলেজ। গতি বিহালি আমাতকৈ আগুয়াই গৈছে। গতি আকৌ কৈছো, এইখিনি কামৰ ক্ষেত্ৰত ৰঞ্জিত দত্ত ডাঙৰীয়া যথেষ্ট কৰিছে। ৰাস্তা পথৰ অৱস্থা খুব ভাল, গতিকে বিহালী ৰাইজে ডেফিনেটলি আমাক মৰম কৰিব। কংগ্ৰেছৰ যিগৰাকী প্ৰথম সভাপতি আছে ছবিলাল উপাধ্যায়, ঘৰটো সংৰক্ষণ কৰাৰ কথা ইতিমধ্যে ৰঞ্জিত ডাঙৰীয়াই কৈছে আৰু গৌৰৱ গগৈ তাত গৈ আমি কম্পিটিশ্যনত যাব খোজা নাই। আমি গৌৰৱ গগৈ ডাঙৰীয়া যদি কৰে বেয়া নাপাওঁ। আমি সেইদিনাখন গাঙমু থানলৈকে গৈছিলোঁ, সন্মানীয় সাংসদ ডাঙৰীয়াই কৈছিলে যদি ৰাইজে ভাবে সাংসদ ডাঙৰীয়াই কৰিব পাৰে বুলি, আৰু যদি পৰিয়ালে তাৰ কাৰণে তেখেতক যদি কৰিবলৈ সুবিধা দিয়ে সাংসদ ডাঙৰীয়াই কৰিব বা অসম চৰকাৰে কৰিব। কিন্তু এইটোৰ কাৰণে কম্পিটিশ্যনত যাব নোখোজোঁ। ৰাইজে যাক বাছনি কৰে, যদি গৌৰৱ গগৈ ডাঙৰীয়াক বাছনি কৰে তেখেতে কৰিব, আৰু যদি আমাক বাছনি কৰে আমি কৰিম। তাৰ কাৰণে আমি কম্পিটিশ্যনত যাব নোখোজোঁ। গৌৰৱ গগৈয়ে কৈছে যে 2026 চনৰ নিৰ্বাচন এইটো আকাশত চাং পতা কথা, এইটো আকাশত চাং পতা কথা। 26 চনতো তেখেতলোক হাৰিব, 14 চনৰ পৰা প্ৰত্যেকটো ইলেকশ্যনতে হাৰিছে, আৰু 3টা সমষ্টিতহে জিকিছে লোকসভাত, বাকী 11টাততো আমিয়ে জিকিছোঁ। আৰু যদি বিধানসভা হিচাপ কৰি দিয়ে 93টাততো আমিয়ে জিকিছোঁ। গতিকে আমি আকৌ চৰকাৰ বনাম। এই যে ধ্ৰুপদী ভাষা আজি কৰিলোঁ, এই অলপ আগলৈকে, 1 ঘণ্টা আগলৈকে, এতিয়া মই নাজানো কংগ্ৰেছে তাৰ স্বীকৃতি দিয়া নাই। কংগ্ৰেছৰ কোনো এজন নেতাই যে অসমীয়াক ক্লাছিকেল লেংগুৱেজ হিচাপে স্বীকৃতি দিয়া হ'ল তাৰ কাৰণে আনন্দ প্ৰকাশ কৰা নাই। আজি প্ৰত্যেক পেপাৰত ডাঙৰ ডাঙৰ নিউজ দেখিলোঁ, টিভিত দেখিছোঁ, কংগ্ৰেছৰ কোনো এজন নেতাই শলাগ লোৱা নাই। গতিকে কংগ্ৰেছে অসমীয়াৰ ভাল হোৱাটো নিবিচাৰে, কংগ্ৰেছে অসমীয়া আগুৱাই যোৱাটো নিবিচাৰে। গতিকে ৰাইজেও কংগ্ৰেছক পাহৰিছে। প্ৰিয়ং খাৰ্গে আকৌ আচলতে এক্সত লিখিছে যে চেনি কল কিয় বন্ধ হ'ল বা জাগীৰ। মই কালিয়ে কৈছোঁ, আপোনালোকে যদি বেলেঞ্চ শ্বীটবিলাক চাই, চেনি কল আৰু জাগৃত পেপাৰ মিল বন্ধ হোৱাৰ যিটো প্ৰথম খুঁটি তাৰ ৰচনা কৰিছিল কংগ্ৰেছে। মই তেতিয়া জাগীৰোডত MLA নাছিলোঁ, যদিও মোৰ জাগীৰোডত ঘৰ, মই অৰিজিন জাগীৰোডৰ মানুহ। তেতিয়া মই ৰহাত MLA আছিলোঁ, গতিকে মই ইমান ডিটেইলছত সোমোৱা নাছিলোঁ। তেতিয়া মই জাগীৰোডত ইলেকশ্যন জিকিলোঁ 16 চনত, তেতিয়া মই সোমালোঁ। 11-12 চনৰ পৰাই কাগজ কলটো ধ্বংস হৈছিল, 11-12 চনৰ পৰাই। আপোনালোকে অলপ খবৰ ল'লে পাব, RTA মাৰিলেতো ওলাই যাব। তেতিয়া মাৰ্কেটত আছিলে 3,000 টকা, 4,000 টকা কয়লাৰ দাম, আৰু কাগজ কল কৰ্তৃপক্ষই কিনিছিলে 5,500 টকাত। তেতিয়া আপোনালোকে খবৰ ল'লে পাব, মই মুখ খুলিলে বহুত কথা কৈ দিম। তেতিয়া বাঁহৰ দাম আছিলে 2,500 টকা, আৰু ডাঙৰ কোম্পানীবিলাকক দিছিলে 4,500 টকা। কিয় ডাঙৰ কোম্পানীবিলাকে বোলে আমাৰ সাধাৰণ জাগীৰোডৰ মানুহক দিছিলে ধান বাঁহৰ প্ৰতি টনত 2,200 টকা, 2,000 টকা, আৰু ডাঙৰ কোম্পানীবিলাকক দিছিলে 4,000 টকা। যুক্তি কাগজ কল কৰ্তৃপক্ষৰ কি আছিলে, ডাঙৰ কোম্পানীবিলাকে ইমিডিয়েট পইচা নিবিচাৰে, 3 মাহৰ পইচা পাছত বিচাৰে। 3 মাহৰ সুদ 100% হ'ব পাৰে নেকি? ইয়াক কোনে কৰিছিল? কংগ্ৰেছ চৰকাৰে কৰিছিল। গতিকে মই যদি এই কাগজ কলৰ গোটেই খোলোঁ তেওঁলোক বিপদত পৰিব। আমাৰ বিহালীৰ বৰগাঙত বিহালীৰ সমজিলা কাৰ্যালয়ৰ উদ্বোধনী কৰিলোঁ, আৰু এই সমজিলাই ৰাইজক যথেষ্ট সহায় কৰিব। বিহালীৰ একেবাৰে পাহাৰৰ পৰা, মানে আমাৰ অৰুণাচলৰ বৰ্ডাৰৰ পৰা হয়তো বিশ্বনাথ চাৰিআলি পাওঁতে 1.5 ঘণ্টামান লাগে, অহা যোৱা কৰিলে 3 ঘণ্টা লাগিব, ভাড়াও যথেষ্ট হয়। গতিকে এতিয়াৰ পৰা আৰু সেই ভাড়া ভৰি বা সময় নষ্ট কৰি মানুহ বিশ্বনাথ চাৰিআলিলৈকে যাব নালাগে। আজিৰ পৰাই ইয়াতেই সমজিলা হ'ব। জিলা কাৰ্যালয়ত, জিলা আয়ুক্তৰ কাৰ্যালয়ত যি যি কাম হয় গোটেইখিনি কাম আজিৰ পৰা ইয়াতেই হ'ব। গতিকে ৰাইজৰ কষ্ট লাঘৱ কৰিবলৈ, উন্নয়ন ত্বৰান্বিত কৰিবলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই নতুন ব্যৱস্থাৰ উদ্ভাৱনী কৰিছে। আজি মই ইয়াতে এই কাৰ্যালয়টোৰ শুভাৰম্ভণি কৰিবলৈ পাই অত্যন্ত সুখী হৈছোঁ। অসমীয়া ৰাইজৰ কাৰণে অত্যন্ত এটা ভাল খবৰ, কালি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কেবিনেটে অসমীয়াক দ্ৰৌপদী ভাষা বা ক্লাছিকেল লেংগুৱেজ হিচাপে স্বীকৃতি দিলে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই ক্ষেত্ৰত যথেষ্ট কাম কৰিছিল। মোদী ডাঙৰীয়াই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰা কামক স্বীকৃতি দিলে। অসমীয়া ভাষাক কোনোদিনে যাতে হেৰাই নাযায় তাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে এটা ডাঙৰ কাম কৰিলে। মই মোদী ডাঙৰীয়াক
ধন্যবাদ জ্ঞাপন করছো। আপুনি বিচরা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 এপ।